চূড়ান্ত হয়েছে কংগ্রেসের অসমৰ প্রার্থী তালিকা। কংগ্রেসের সিইসির বৈঠকত চূড়ান্ত প্রার্থী হাজু হয়েছে কংগ্রেসের দ্বিতীয়খন প্রার্থী তালিকা। ইয়ার পূর্বে 39 জনীয়া প্রথমখন প্রার্থী তালিকা প্রকাশ করেছিল কংগ্রেসে। দিল্লির 24 আকবর রোডর মুখ্য কার্যালয়ত কংগ্রেসের নির্বাচন কমিটির বৈঠক সভাপতি মল্লিকার্জুন খার্গের সভাপতিত্বত অনুষ্ঠিত হয়েছে কংগ্রেস নির্বাচন কমিটির এই বৈঠক। সোনিয়া গান্ধীও উপস্থিত থাকে কংগ্রেস নির্বাচন কমিটির বৈঠকত আর আজি নিশায় হয়তো ঘোষণা করব পারে অসমৰ 13খন আসনৰ প্ৰাৰ্থীৰ নাম। ডিব্ৰুগড়ৰ আসনখন মিত্ৰ দললৈ এৰাৰ সম্ভাৱনা আছে কংগ্ৰেছ দলে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাইও অংশ লয় বৈঠকত আৰু তাতেই নিশ্চিত হৈছে কাক কাক প্ৰাৰ্থী দিয়া হৈছে আৰু আনুষ্ঠানিক ঘোষণালৈহে এতিয়া সকলোৱে অপেক্ষা কৰি আছে। মাত্ৰ কেইটামান মুহূৰ্তৰ পাছত হয়তো আনুষ্ঠানিক ঘোষণা কৰিব পাৰে অথবা কাইলৈ পুৱাৰ ভাগত কৰিব পাৰে, কিন্তু ইতিমধ্যে সম্ভাব্য প্ৰাৰ্থীসকলৰ নাম আমাৰ নিউজ 18ত ধাৰাবাহিকভাৱে আমি সম্প্ৰচাৰ কৰি আছোঁ আৰু তাত চিলমোহৰ লগাৰ এই খবৰটো আহিছে এই মুহূৰ্তত দিল্লীৰ পৰা। চূড়ান্ত হৈছে কংগ্ৰেছৰ অসমৰ প্ৰাৰ্থী তালিকা। কংগ্ৰেছৰ চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ বৈঠকত চূড়ান্ত হৈছে প্ৰাৰ্থী। হাজু হৈছে কংগ্ৰেছৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা। ইয়াৰ পূৰ্বে 39 জনীয়া প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিছিল কংগ্ৰেছে। দিল্লির 24 আকবর রোডর মুখ্য কার্যালয়ত কংগ্রেস নির্বাচন কমিটির এই বৈঠক অনুষ্ঠিত হয় যত সভাপতি মল্লিকার্জুন খার্গে সভাপতিত্ব করে আর তাত সোনিয়া গান্ধীও উপস্থিত থাকে। আজি নিশায় হয়তো ঘোষণা হব পারে অথবা কাইলৈ পুৱাৰ ভাগত ঘোষণা হব এই প্রার্থী তালিকাখন। অসমৰ 13খন আসনৰ প্রার্থীর নাম প্রকাশ পাব, আনুষ্ঠানিকভাবে ঘোষণা করবলৈ মাজত মাত্র কেইটামান ক্ষণ। আমার জ্যেষ্ঠ সাংবাদিক অসীম কুমার বরা নিউজরুমের পর লাইভত আছে। অসীম, সবাতোক ডর খবর কংগ্রেস দলের। হয় প্রাঞ্জল, ইতিমধ্যে আমি পুৱাৰপৰা কৈ আছিলোঁ যে আজি নিশাৰ ভাগত কংগ্রেসের ইলেকশন কমিটির বৈঠকত অসমৰ প্রার্থী চূড়ান্ত হব। ইতিমধ্যে দিল্লির পর আমার যি খবর আহিছে যে কিছু সময় পূর্বে এতিয়াও যদি অনুষ্ঠিত হয়ে আছে কিন্তু অসমৰ প্রার্থী তালিকা প্রায় চূড়ান্ত হয়েছে যদিও আনুষ্ঠানিকভাবে ঘোষণা করা নাই। ইতিমধ্যে দিল্লিত মিটিংৰ পৰা ওলাই আহি জিতেন্দ্র সিং আর ভূপেন বৰাই কৈছে যে অসমৰ প্রার্থী চূড়ান্ত হয়েছে, কিন্তু যেহেতু বৈঠকখন চলি আছে আন রাজ্যের প্রার্থীর কথা আছে, গতি কিছু সময় পিছত রাজহুয়াভাবে হয়তো ঘোষণা করব। কিন্তু এই মুহূর্তে ডাঙৰ খবৰটো হল যে গৌরব গগৈকে নগাঁও সমষ্টির প্রার্থিত্ব দিয়া হয়েছে, প্রদ্যুৎ বদলে তাক বঞ্চিত করা হয়েছে। এটা তা অসমৰ রাজনীতি এটা গুরুত্বপূর্ণ খবর, যদিও সিদিনালেকে প্রদ্যুৎ বদলে নগাঁও প্রার্থিত্ব পাব বলে ওলাইছিল, কিন্তু এই মুহূর্তে কিন্তু AICCয়ে নগাঁওত প্রার্থিত্ব দিলে গৌরব গগৈক, যিনি বর্তমান কলিয়াবৰ সমষ্টির সাংসদ। ইফালে ধুবুরীত রকিবুল হুসেনকে প্রার্থিত্ব দিয়া হয়েছে, দরং ওদালগুড়িত মাধব রাজবংশী, ঠিক তেনেদরে কাজিরঙাত রোজনীনা তিৰ্কী, এই ধরনের প্রার্থী ঘোষণা করা হয়েছে। আর লক্ষণীয়ভাবে ডিব্রুগড় সমষ্টিটোত ৰুইনজ্যোতি গগৈকে প্রার্থিত্ব প্রদান করেছে, যদিও সর্বানন্দ সোনোয়ালক বিজেপিয়ে প্রার্থিত্ব দিয়ার পাছত কিছু চর্চা চলিছিল যে ৰুইনজ্যোতি গগৈয়ে ডিব্রুগড় এৰি লক্ষিমপুরের পর প্রার্থিত্ব বিচারিব বলে চর্চা চলিছিল, কিন্তু শেষ মুহূর্তত যদি তথ্য আহিল যে ডিব্রুগড় সমষ্টিতে ৰুইনজ্যোতি গগৈয়ে প্রার্থিত্ব প্রদান করা হয়েছে আর ৰুইনজ্যোতি গগৈয়ে ডিব্রুগড় সমষ্টি পায় বিরোধীর উমৈহতীয়া প্রার্থী হিসাবে প্রতিদ্বন্দ্বিতা করব। গতি 13টা সমষ্টিত কংগ্রেসে নিজাববীয়া প্রার্থী দিছে আর এটা সমষ্টি জাতীয় পরিষদক এই দিছে, অর্থাৎ 14টা লোকসভা সমষ্টির প্রার্থী চূড়ান্ত করেছে। আর প্রাঞ্জল, কিছু সময়ের পিছত যদি কংগ্রেসে রাজহুয়া করে তেনেহলে আমি প্রার্থী তালিকা পাম, নহলে পুয়ার ভাগত রাজহুয়াভাবে হয়তো ঘোষণা করব। কিন্তু যেহেতু আজি বৈঠকখন বহুত দীঘলীয়া হব কারণ কেবাখনো রাজ্যের প্রার্থী তালিকা চূড়ান্ত করব, গতি সেই প্রার্থী তালিকাত গরিষ্ঠ সংখ্যক সমষ্টি তাত অন্তর্ভুক্ত হব। যদি 39 জনীয়া প্রার্থী তালিকা ইতিমধ্যে প্রকাশ করেছে, দ্বিতীয়খন প্রার্থী তালিকা বহুত দীঘলীয়া হব কারণ ইলেকশন ঘোষণা করবলে বেশি দিন নাই। কিন্তু এই মুহূর্তে ডাঙর কথা হল যদি অনিশ্চয়তা চলি আছিল যে গুৱাহাটীকে ধরে নগাঁত কোনে প্রার্থিত্ব পাব, কোনে কোনে প্রতিদ্বন্দ্বিতা করব, কিন্তু এই মুহূর্তে আটাইতকৈ ডাঙর খবরটো হল যে গুৱাহাটীত মীরা বৰঠাকুর, নগাঁত গৌরব গগৈ, ধুবুরীত রকিবুল হুসেন, মঙ্গললৈত দরং মঙ্গললৈত তোমার নতুনকে প্রার্থিত্ব দিয়া হয়েছে যে মাধব রাজবংশীক, রোজনীনা তিৰ্কী, ৰুইনজ্যোতি গগৈ। গতিকে স্বাভাবিকতে আজির তারিখত পরিষ্কার হল যে আজির তারিখের পর আসলে প্রাঞ্জল অসমত নির্বাচনী রণসিংহ এজন যুব প্রার্থীক অগ্রাধিকার দিয়া হয়েছে আর তাক লৈ বহুখিনি কথা ওলাইছিল যে কোনোবাই গুগল পে টকা লৈছিল বা এনেকুৱা ধরনের বহুখিনি কথা কিন্তু ওলাইছিল। হয় হয়, সেই তেওঁ যিজনে বিচাৰিছিল তেওঁ তাত প্ৰাৰ্থিত্ব লাভ কৰিছে, জুবিন আলমে প্ৰাৰ্থিত্ব লাভ কৰিছে। গতিকে এনেকুৱা এটা পৰিস্থিতিত স্বাভাৱিকতে ক'বলৈ গ'লে যে যদিও কংগ্ৰেছৰ প্ৰাৰ্থী তালিকাত কিছু পলম হৈছিল বা বিভিন্ন ধৰণৰ চৰ্চা চলিছিল বা সমষ্টি কেন্দ্ৰিক কিছুমান সংঘাত হোৱাৰ বাবে প্ৰাৰ্থী তালিকা পলম হ'ব বুলি চৰ্চা চলিছিল, কিন্তু শেষ মুহূৰ্তত সকলো সংঘাত নিৰাকৰণ কৰি বা বুজাবুজি লৈ আহি প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে। কিন্তু ডাঙৰ ঘটনাটো হ'ল যে যিগৰাকী দুজনকৈ সাংসদে প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈছে, প্ৰাঞ্জল, এজন হ'ল নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, আনজন হল ধুবুৰীৰ বৰপেটাৰ সাংসদ
আব্দুল খালেক গটিকে দুজন সাংসদ পার্থক্য হৈছে বঞ্চিত কৰাৰ পাছত তেও সন্তুষ্ট কেনে ধৰণে কৰা হ'ব তাক লৈ কিবা অংক কৰি আছে নেকি বাৰু হয় প্ৰাঞ্জল এটো সৰসা চলিছিল যদিও আজি তিনি দিন আগলৈকে পৰ্যুত বুলি নিজেই নগাঁও পার্থিত পাব বুলি নিশ্চিত আছিল তেও তেতিয়াও নগাঁৱৰ বিভিন্ন ধৰণৰ সমষ্টি বিভিন্ন ধৰণৰ ৰাজহুৱা অনুষ্ঠানত অংশগ্ৰহণ কৰি আছিল কিন্তু আজিৰ তাৰিখত যিহেতু তেও নগাঁৱৰ পৰা পার্থিত পৰা বঞ্চিত হ'ল গতিকে ইয়াৰ পাছত পৰ্যুত বুলি কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে তেও কংগ্ৰেছ দলৰ হৈ কাম কৰিবনে নকৰে নে তেও কংগ্ৰেছে নতুন দায়িত্ব অৰ্পণ কৰিব নেকি বা বহুতে ক'ব খুজিছে যে লোকসভা নিৰ্বাচনৰ পিছত হয়তো পৰ্যুত বৰদলৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি দায়িত্ব দিয়া হ'ব পাৰে এনেকুৱা ধৰণৰ চৰ্চা চলিছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু পৰ্যুত বৰদলৈ কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই বা পৰ্যুত বৰদলৈ পৰৱৰ্তী পৰ্যায়ত কেনেধৰণে সংস্থাপিত কৰা হ'ব সেই ধৰণত কি কৰিব সেইধৰণে মন্তব্য ভূপেন বৰা বা AICCয়ে কি ধৰণে কৰে পৰ্যুত বৰদলৈ সন্দৰ্ভত মন্তব্য সেয়াও আহি পৰিব ঠিক একেদৰে বঞ্চিত সাংসদ আব্দুল খালেকৰ স্থিতি কি হ'ব তেওঁ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কাৰণ তেওঁ ইতিমধ্যে এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে কংগ্ৰেছত ধনৰ লেনদেন চলিছে ধনৰ জোৰহে বাঢ়িছে গতিকে এনেকুৱা ধৰণৰ পৰিৱেশ এটা সৃষ্টি হৈছিল গতিকে পৰৱৰ্তী পৰ্যায়ত প্ৰাঞ্জল গম পোৱা যাব যে কংগ্ৰেছৰ ৰণকৌশল কি হ'ব পৰ্যুত বৰদলৈক লৈ বা আব্দুল খালেকক লৈ বা তেওঁলোকক সন্তুষ্ট কৰিবলৈ কংগ্ৰেছে কি পদক্ষেপ গ্ৰহণ কৰে সেইটো আমি হয়তো কাইলৈ পৰহিলৈ ভিতৰত গম পাম ধন্যবাদ অসীম এইখিনি তথ্যৰ বাবে মুঠতে ডাঙৰ খবৰ যে অসমৰ 13খন আসনৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হৈছে মাত্ৰ আনুষ্ঠানিক ঘোষণালৈ এতিয়া সকলোৰে অপেক্ষা আনফালে লোকসভা নিৰ্বাচনৰ দ্বিতীয় প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিবলৈ বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ বৈঠক বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হোৱা বৈঠকত অংশ লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে সকলো জ্যেষ্ঠ নেতাই সোমবাৰে নিশাৰ ভাগতে চূড়ান্ত হ'ব মহাৰাষ্ট্ৰ ওড়িশা অন্ধ্ৰপ্ৰদেশ কৰ্ণাটক হাৰিয়ানা আৰু বিহাৰৰ প্ৰাৰ্থী তালিকা বৈঠকত অংশ লৈছে বিজেপি নেতৃত্বৰ লগতে এন ডি এৰ প্ৰতিটো অংশীদাৰ দলে একে সময়তে কংগ্ৰেছেও চূড়ান্ত কৰাৰ যিহেতু দ্বিতীয়খন প্ৰাৰ্থী তালিকা সম্ভাৱনা আছে বুলি আমি ইতিমধ্যে বাতৰি সম্প্ৰচাৰ কৰিছোঁ আৰু বিজেপিৰো দ্বিতীয়খন এতিয়া প্ৰাৰ্থী তালিকা ঘোষণা হ'ব 2 মাৰ্চত বিজেপিয়ে প্ৰকাশ কৰিছিল প্ৰথমখন প্ৰাৰ্থী তালিকা সেইদিনা 195খন আসনৰ বাবে বিজেপিয়ে ঘোষণা কৰিছিল প্ৰাৰ্থী ইতিমধ্যে 34গৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে লাভ কৰিছে বিজেপিৰ প্ৰাৰ্থিত্ব ইতিমধ্যে বিজেপিয়ে ঘোষণা কৰিছে অসমৰো 11গৰাকী প্ৰাৰ্থীৰ নাম যি তালিকাত নাম আছে সৰ্বানন্দ সোণোৱালৰ লগতে আন এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰীৰ অসমৰ আন 3খন আসন মিত্ৰদল ইউ পি পি এল আৰু অগপলৈ এৰিছে বিজেপিয়ে কোকৰাঝাৰত ইউ পি পি এলে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে বৰপেটা আৰু ধুবুৰীৰ আসনখন অসম গণ পৰিষদলৈ এৰি দিছে বিজেপিয়ে 2019 চনত নেশ্যনেল ডেমক্ৰেটিক এলায়েন্সে লাভ কৰিছিল 303খন আসন বিপৰীতে 52খন আসনতে সন্তুষ্ট থাকিব লগা হৈছিল বিৰোধী চলিত বৰ্ষৰ এপ্ৰিল আৰু মে মাহৰ ভিতৰতে দেশত সম্পন্ন হোৱাৰ সম্ভাৱনা আছে সাধাৰণ নিৰ্বাচন অসমত বিহুৰ পূৰ্বেই সম্পন্ন হোৱাৰ সম্ভাৱনা আছে নিৰ্বাচনী প্ৰক্ৰিয়া